ফল চিকেন পকোড়া চিকেন কাটলেট আর আজি এক্সাম শেষ হয়ে গেল এটা মা বেটা পার্টি টাইম না কেনেকা টেস্টি নে কেনেকা এক্সাম শেষ হল পার্টি এটা হ্যাঁ এটা এইখানে খাই লো আর এনে অল্প ওলাই আইসু দেখম বারু মুখ যে আজি দেখিলেই গম পায় গাটো একেবারে ফাগুড়ে ফাগুড়ে লাগি থাকা নাই জানো হয় একদম গা তো বেয়া লাগিছে আর তাতে হল আজি দিনটো ভোকতেই থাকিল মই গমেই নাপালো আজি যে রাতিপুৱাৰ পৰা মই ভাতেই খোৱা নাছিল আর এয়া বজাৰত আহিছোঁ মা বোলে নামঘৰৰ কাৰণে কিছুমান বস্তু কিনিব তালে জোৰো লাগে বিচাৰিলো নাপালো আর সৰু সুৰাকৈ কিছুমান বজাৰো আছিলে বজাৰখনো আপোনাক দেখুৱাই দিছোঁ মায়ে ঘৰত পিন্ধা কাপোৰো কিবা ল'ব বোলে আর ৰাতিপুৱাই যিহেতু এক্সামত লৈ গৈছিলোঁ আজিৰ এক্সাম শেষ হৈ গ'ল ৰাতিপুৱাই আৰু এক্সামৰ কাৰণে টিফিন চিফিন বনাই লৈ যাওঁতে আৰু মোৰ খোৱাই নহয় আৰু স্কুলতেই মিঠাই আনিছিলে লগৰ এজনীয়ে তাকে খাইছিলোঁ ঘৰত আহি ল'ৰাটোক খোৱাই বোৱাই লৈ এডিটিং কৰিছিলোঁ তাৰপিছতেই আলহী আহি পালে আলহীক চাহ তাহ দি মানে উঠোঁ মানে মায়ে ক'লে ব'লা বজাৰত যাওঁ বুলি তেনেকৈয়ে মোৰ খোৱাই নহ'ল একো আগৰত থাকিব পৰা নাছিলোঁ কিন্তু মোৰ দৰ্জীৰ তাত কাম আছিলে কাৰণ পিছদিনাখন এঠাইত যাব আছিলে তাৰবাবেই মই আহিবলগীয়া হ'ল নহ'লে যে আহিব মন যোৱা নাছিলে আৰু বজাৰখন দেখি বৰ ভাল লাগে ন এনেদৰে পাচলিবিলাক ফল মূলবিলাক কিন্তু বৰষুণ বতৰ অকণমান মানে লেতেৰাও হৈ আছিলে কাৰণ গোটেইফালে বোকাও হৈ আছিলে উপায় নাই বৰষুণ বতৰ আৰু এয়া আইছোঁৱে উঠি ল'লে মামাকৰ কোলাত এতিয়া ঘৰ গৈ আছোঁ বজাৰখিনি কৰি আনিছিলোঁ প্লাম বিলাহী বঙালী ধনিয়া আৰু বঙালী ধনিয়া যে বিৰাট ভাল লাগে আৰু জলকীয়া আৰু হ'ল পুৰৈ শাক আৰু কঁঠালটো পিছে কাটিলোৱেই আৰু আনাৰস সৰু বেঙেনা আৰু আনিছিলোঁ হাঁহৰ মাংস পিছে মায়ে নাখায় মাৰ বাবে অকণমান ব্ৰইলাৰ ব্ৰইলাৰখিনিতে মই ইমান যে ভোক লাগিছে কাৰণ ৰাতিপুৱাৰ পৰা একোৱেই খোৱা নাছিলোঁ আৰু একেবাৰে সহজতে ব্ৰইলাৰ মাংস গোটেইখিনি পিঁয়াজ নহৰু আদা বিলাহী ধনিয়া সকলোবোৰ একেলগে দি একেলগে বহাই দিছোঁ পিছত পিছে গুড়া মছলা দিছিলোঁ আৰু দাদাই আনাৰসটো কাটিলে কিন্তু খালি পেটতে খালোঁ ভোক লাগিছে যিহেতু আৰু এয়া আগৰে মাংস আছিলে ছাগলী মাংস ভাতো বহাই দিছোঁ লগতে ভাতো নাছিলে কিন্তু ব্ৰইলাৰটো এনেদৰে চিম্পুলকৈ বনাওঁতেও বহুত ধুনীয়া হৈছে আৰু ড্ৰাই ফ্ৰাই টাইপ কৰিয়ে থৈছোঁ আৰু মাহে খাব আৰু আৰু হাঁহৰ মাংসখন বনাব আছেই কিন্তু তাৰ আগতে এইখিনি বনাই মই খাই ল'ম ল'ৰাটোকো খুৱাই ল'ম আৰু এয়া বৰষুণ দিলে এয়া মা বেটাৰ কাৰণে গাড়ীখন লৈ ল'লোঁ এতিয়া খাইছোঁ দেই ছাগলী মাংস আৰু ব্ৰইলাৰেৰে ধুনীয়া